আমি নারকোটিক্স কন্ট্রোল বিও ডিপার্টমেন্টৰ পৰা আহিছো কি মান নচেস কি কৈছে আপুনি মই ড্ৰাগছ বিক্ৰী কৰিম আপুনি মহাপুৰুষ নেকি যে আপুনি ড্ৰাগছ বিক্ৰী কৰিব নোৱাৰিব নিজৰ কথা জি কবি মোক লৈ কিন্তু মিছা কথা একো নকবি কৈ দিলো ৰবা তাকাতো মারপিট কৰিবলৈ সিহঁতক মানা কৰিম বিজনেছ কৰা মানুহ হাজাৰ হাজাৰ আছে তাৰ মাজত তোমাক কি উঠাই লৈ গ'ল এই মালা জলি জলি এঙাৰ হৈ গৈছো সৰুদা এতিয়া আৰু মই কলা ৰং দেখি ভয় নাখাওঁ মোৰ একমাত্ৰ সম্পদখিনি যদি মই নাপাওঁ তোক মাৰি পেলাবলৈ মোৰ হাত নকবিব